हेलो एवरीवन की खबर आपनलोकर म आज आको हिसु एटा नटुन भिडियो लय आरो ए केजु आसले उदालगुरी डिस्ट्रिक्ट ओलर डेलिवरी आसले आज आरो एजु आसे कॉफी कलर सिल्वरडी करिसु देखिसे आरो जदि ভাল লাগিছে কমেন্ট এটা কইবলে না পাহৰিবো আৰু নেক্সট এজু আছে স্কাই ব্লু সেম ডিজাইন একেজন কাস্টমারে লৈছে একেগৰাকী লৈছে সেম ডিজাইনত কৰিছো ইয়া দেখিছে যদি ভাল লাগিছে স্ক্রিনশট লৈ মোক WhatsAppত শেয়ার কৰিব পাৰিব এ দুইজুৰি মিক্স পাটৰ হয় আৰু এইজুৰ হৈছে yellow কালৰত এজুৰ বাৰু কটন হয় আৰু সেম ডিজাইনে কৰিব দিছে একেগৰাকী কাস্টমার আৰু এইজুৰ সক আৰু যদি আপোনালোকৰ ভাল লাগিছে তেন্তে স্ক্রিনশট লৈ মোক WhatsAppত শেয়ার কৰিব পাৰে আৰু জেনেকুৱা ডিজাইন লাগে জেনেকুৱা কালৰৰ কাপোৰত লাগে মই কৰি দিব পাৰিম আৰু এটো এটা নতুন ডিজাইন আছে মোৰ লগত সানফ্লাওয়ার তো এইজুৰ প্ৰথম কাপোৰ কৰিছো এটো ডিজাইনৰে যদি ভাল লাগিছে কব কমেন্ট কৰি আৰু আপোনালোকক জেনেকুৱা ডিজাইন লাগে জেনেকুৱা কালৰত কাপোৰ লাগে মই বনাই দিব পাৰিম তো আৰু এজোৰ আছিলে এজোৰ ৰানী পিংকত আছে সিলভাৰত কৰিছো ইয়া দেখিছেন ইমান মৰম লগা কালাৰটো আৰু ইয়া মেখেলা কৰিছো মেখেলা তিনি লাইন দিছো ইয়া এক দুই তিনি লাইন সকলো কাপোৰতে তেনেকৈ তিনি লাইনেই দিওঁ মেখেলাত তেন্তে আজিলৈ আহোঁ আকৌ নতুন নতুন ডিজাইন নতুন নতুন কালেকশ্যন লৈ আহিম আৰু যিসকলে মোৰ চেনেলটো আজি নতুনকৈ চাইছে তেওঁলোকক মই ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ তো আজিলৈ আহোঁ বাই বাই।